ফেসবুকত আঙুলি কপা ছোৱালীজনী, তোমাক ভাল পাওঁ। কালি ৰৈ আছিলোঁ, আজি ৰৈ থকাৰ দৰে। কিছুমান হেঙুল বৰণীয়া হেঁপাহ লৈ ফেসবুকৰ উপত্যকাত তোমাক লগ পাম। ব্যাকরণ নপঢ়িল ভুল হয়ে পড়ে সকল ভাল লগা শব্দ সব ডাউন, বুকুত বরফ হয়ে উলমি থাকে ভাল পোৱাৰ ভাস্কর্য। সেইদিনা কীবোর্ডত তোমার আঙুলিবোৰ কপিছিল নেকি, না ডিসেম্বরের সন্ধ্যা এটাক মুঠি মারি ধরে আছিলা আর ভাল লগা শব্দবোৰক যে মনত পেলাবলৈ চেষ্টা কৰিছিলা। প্রথমবার ভুলকৈ লিখিছিলা, দ্বিতীয়বাৰত ধন্যবাদ দিবলৈ পাহৰিলা, তারপাছত কোনোবাখিনিত হেৰাই থাকিলা। কি গৰজত তুমি ইন্টারনেটৰ সন্মুখত বহিছিলা? তোমার বেয়া লাগিব বুলিয়েই সেই কথা নহল কোৱা। ফেসবুকৰ উপত্যকাত তোমাক লগ পাম, এবাৰ ৰিপ্লাই দিয়া। তুমি যেতিয়া মেঘৰ ছবি চোৱা, মই তেতিয়া তোমাৰ চুলিৰ আন্ধাৰত কুৰুকি কুৰুকি সোমাও চৰাই এটা হৈ। তুমি যেতিয়া বৰষুণ ভাল পোৱা, মই নদী হৈ বৈ যাওঁ তোমাৰ বুকুলৈ। মোৰ দিনবোৰত তোমাৰ নিচা লগা ভাৱনা, মই যেন বিষণ্ণ বিষাক্ত অৱশিষ্ট আৰু শূন্য। আজি ফেসবুকৰ উপত্যকালৈ আহিবা, বেলিডুবা চাম আৰু হেঁপাহ পলুৱাই ভাল পোৱা খাম। অৱশ্যে ইয়াৰ পাছতো চিঠি লিখিবলৈ নাপাহৰিবা, মাৰফত facebook.com কীবোৰ্ডত আঙুলি কপা ছোৱালীজনী, তোমাক মই ভাল পাওঁ।